हेलो दोस्तों गमारी एंटरप्राइज प्राइवेट लिमिटेडर आपनालोक स्वागतम। तो आपनालोके चाइ आछे आमार फैक्टरीत बर्तमान काम आछे। तो कामबिलाक देखाम कोने कि काम करे तो आहक आपनालोके चाइ लওক। ए मिस्त्री राउटर मारि आछे। तो आपनालोके राउटर केनेके मारे, आपनालोके खुला केनेके मारे, आल केनेके काटे मारे सकलोबोर आमी शिकाम, इयात देखाम। आपनालोके चाइ लওক ए कामটো केनेকৈ কৰিব লাগে। तो आपनालोके कामबिलाक भालके चालेহে কৰিব পাৰিব। तो এইবিলাক হৈছে একবাৰ কাটিলে আৰু দ্বিতীয়বাৰ ইয়াৰ কোনো কাম নাই। তো আমাৰ কোম্পানীত জব এপ্লিকেশ্যন আপোনাৰ ৱেবছাইটত দি দিম আমি লিংকবিলাক। তো আপুনি তাত এপ্লাই কৰিব পাৰিব। তো কামবিলাক চাওক, আপোনালোকক দেখাই আছোঁ আমাৰ কোম্পানীৰ ৱৰ্কবিলাক। তো ভিডিঅ'টো শেষলৈ চাব আৰু আমাৰ চেনেলটোক ছাবস্ক্ৰাইব কৰিব।
দিনত আপোনালোকে কাম কৰিছিল সেইবিলাক এতিয়া ৰাতি পুটিং মাৰি আছে আপোনাৰ নাইটো কাম হ'ব আপোনাৰ ডে নাইট 24 আৱাৰ কাম আছে আপুনি ডেইলি 3 হাজিৰা কৰি মাৰিব পাৰিব ডেইলি 1500 টকাও ইনকাম কৰিব পাৰিব হেল্পাৰে 3000 ইনকাম কৰিব পাৰিব ভাল মিস্ত্ৰী আপোনাৰ ৰাতিও কাম আছে দিনতো কাম আছে এভৰিথিং আপোনাৰ ডে নাইট কাম আছে তো ভিডিঅ'টো চাৱাৰ বাবে ধন্যবাদ তো আপোনালোকে সাবস্ক্ৰাইব কৰিব আমাৰ চেনেলটো আৰু আপোনালোকৰ নতুন নতুন ফেক্টৰী আৰম্ভ হৈ আছে সেইবিলাকো দেখাম এইবিলাক জইন দি থৈছোঁ দামী দামী দৰ্জা ডিজাইনৰ